প্রায় দেড় বছর দিন ধরে বন্ধ হয়ে আছে শিক্ষানুষ্ঠান, ছাত্রছাত্রীর বিস্তর ক্ষতি। চাবাগিচা এলাকাত পাহৰণীৰ গৰ্ভত শিক্ষা ব্যৱস্থা। অসম চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং ঘাটোৱাৰৰ গভীৰ উদ্বেগ প্ৰকাশ। বাগিচা অঞ্চলৰ প্ৰাইমেৰী এম ই স্কুলবোৰ সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। আমাৰ অসমৰ যিমান জনগোষ্ঠী আছে সকলো জনগোষ্ঠীৰ ভিতৰত চাহ জনগোষ্ঠীৰ লোকৰ মাজত শিক্ষিতৰ হাৰ একেবাৰে কম। কোভিডৰ বাবে প্ৰায় ডেৰ বছৰ দিন ধৰি বন্ধ হৈ আছে অসমৰ শিক্ষানুষ্ঠান। চৰকাৰে অনলাইন পাঠদানৰ নিৰ্দেশনা দিছে যদিও সেয়া সকলো শিক্ষাৰ্থীৰ বাবে উপলব্ধ হোৱা নাই। পৰিণতিত বিস্তৰ শৈক্ষিক ক্ষতিৰ সন্মুখীন হৈছে শিক্ষাৰ্থীসকল। চাহ বাগিচা এলেকাৰ ছাত্ৰ ছাত্ৰীসকল সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে। চাহ বাগিচাৰ প্ৰাইমাৰী স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে এক প্ৰকাৰে পাহৰিয়ে গৈছে শিক্ষা ব্যৱস্থাৰ কথা। চাহ শ্ৰমিকসকলৰ মাজত নাই বিশেষ শিক্ষা সজাগতা। চাহ বাগিচা এলেকাত বহু ছাত্ৰ ছাত্ৰীয়ে আজিও পোৱা নাই পাঠ্যপুথি। পৰৱৰ্তী সময়ত শিক্ষানুষ্ঠান খুলিলেও চাহ বাগিচা এলেকাৰ ছাত্ৰ ছাত্ৰীসকলে যে শিক্ষানুষ্ঠানলৈ যাব তাৰ কোনো নিশ্চয়তা নাই। চাহ বাগিচাৰ শিক্ষাৰ্থীসকলৰ ভৱিষ্যতক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিছে অসম চাহ মজদুৰ সংঘৰ কেন্দ্ৰীয় সভাপতি পৱন সিং ঘাটোৱাৰে। কোভিডে শিক্ষাৰ্থীসকলৰ শিক্ষা ব্যৱস্থা স্তব্ধ কৰি তুলিছে। বিশেষকৈ চাহ বাগিচাৰ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা ব্যৱস্থা বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিলে কোভিডে। ছাত্ৰ ছাত্ৰীয়ে স্কুল আৰু শিক্ষা ব্যৱস্থাক পাহৰি পেলাইছে বুলি মত পোষণ কৰি ঘাটোৱাৰে অসম চাহ মজদুৰ সংঘৰ সকলো শাখাৰ সভাপতি সম্পাদকলৈ আজি এক নিৰ্দেশনা জাৰি কৰিছে। চাহ বাগিচা এলেকাত পুনৰ শৈক্ষিক পৰিৱেশ ঘূৰাই অনাৰ ক্ষেত্ৰত সংঘৰ সকলো শাখাকে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰি শৈক্ষিক সজাগতা আনিবলৈ অনুৰোধ জনাইছে। সংঘৰ মহিলা সমিতি আৰু চাহ জনগোষ্ঠীয় সংগঠনসমূহকো চাহ বাগিচা এলেকাত শৈক্ষিক পৰিৱেশ ঘূৰাই অনাৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিবলৈ ঘাটোৱাৰে অনুৰোধ জনাইছে। অসম চৰকাৰকো চাহ বাগিচা এলেকাত শীঘ্ৰে পাঠ্যপুথিৰ যোগান ধৰি শৈক্ষিক পৰিৱেশ ঘূৰাই আনিবলৈ পৱন সিং ঘাটোৱাৰে আহ্বান জনাইছে। আমাৰ দেশত যোৱা বছৰৰ পৰা যি কোভিড-19 অতিমাৰী গোটেই চহৰ আৰু গ্ৰাম্য অঞ্চলত হৈছিলে তাত সৰ্বসাধাৰণ বিশেষকৈ দৈনিক মজুৰি কৰা সৰু সুৰা ব্যৱসায় কৰা সকলো লোকৰ তেওঁলোকৰ উপাৰ্জন প্ৰায় বন্ধ হৈ গৈছিলে আৰু তেওঁলোকে জীৱন জীৱিকাৰ কাৰণে উপাৰ্জনৰ কোনো থল নোহোৱা হৈছিলে। এটা অতি কষ্টৰ মাজেদি আমাৰ বিশেষকৈ গ্ৰাম্য অঞ্চলৰ চাহ বাগিচা অঞ্চলৰ দুখীয়া মানুহবোৰে তেওঁলোকৰ দিন অতিবাহিত কৰিব পাৰিছিলে। কিন্তু মই আজি এটা বিশেষ কথা উল্লেখ কৰিব বিচাৰিছোঁ। এই অতিমাৰীৰ দিনত আমাৰ অসমৰ বিশেষকৈ গ্ৰাম্য অঞ্চলৰ আৰু চাহ বাগিচা অঞ্চলৰ শিক্ষাৰ ক্ষেত্ৰত এটা সাংঘাতিক প্ৰভাৱ এটা পৰিছে। যোৱা প্ৰায় ডেৰ বছৰ কাল আমাৰ শিক্ষা অনুষ্ঠানসমূহ বন্ধ হৈ আছে। চহৰ অঞ্চলত কিছু ঠাইত অনলাইন শিক্ষাদানৰ ব্যৱস্থা হৈছে কিন্তু বিশেষকৈ গ্ৰাম্য অঞ্চলত তেনেকুৱা কোনো ব্যৱস্থা নাই কাৰণ অভিভাৱকসকলে তেওঁলোকক এণ্ড্ৰইড মোবাইল দিব পৰা নাই। বহু জেগাত তেওঁলোকৰ টাৱাৰ কভাৰেজ নথকাৰ কাৰণে তেওঁলোকে সেই সুবিধা ল'ব পৰা নাই আৰু বিশেষকৈ বাগিচা অঞ্চলত যোৱা ডেৰ বছৰে বাগিচা অঞ্চলৰ প্ৰাইমেৰী এম ই স্কুলবোৰ সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। আমাৰ অসমৰ যিমান জনগোষ্ঠী আছে সকলো জনগোষ্ঠীৰ ভিতৰত চাহ জনগোষ্ঠীৰ লোকৰ মাজত শিক্ষিতৰ হাৰ একেবাৰে কম আৰু তেওঁলোকৰ সামাজিক আৰু অৰ্থনৈতিক অৱস্থাৰ কাৰণে তেওঁলোকৰ শিক্ষাৰ প্ৰতিও আগ্ৰহ অতি কম। যোৱা ডেৰটা বছৰে আমাৰ চাহ বাগিচাৰ ল'ৰা ছোৱালীসমূহে তেওঁলোকে পঢ়াশালীৰ পৰা তেওঁলোকৰ সম্বন্ধ নাইকিয়া হ'ল, পাঠ্যপুথিৰ পৰা তেওঁলোকৰ সম্বন্ধ নাইকিয়া হ'ল, তেওঁলোকৰ ঘৰত বাগিচাৰ লাইনতো তেনেকুৱা পঢ়াৰ পৰিৱেশ নাই আৰু তেওঁলোকে যি সামান্য শিকিছিলে সেইটোও পাহৰিলে। এতিয়া
এটা আশার রেঙনি দেখা গৈছে যে এই কোভিড মহামারী লাহে লাহে কমি আহিছে, সরকারৰ ফালৰ পৰাও লাহে লাহে মুকলি কৰাৰ ব্যৱস্থা কৰিছে। হয়তো আৰু অলপ দিনৰ পিছত শিক্ষা অনুষ্ঠানবোৰ তেওঁলোকে মুকলি কৰিব, কিন্তু আমাৰ বিশেষকৈ চাহ বাগিচা অঞ্চলৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত তেওঁলোকে যিহেতু ডেৰ বছৰতকৈ অতি বেছি সময় পঢ়াশালীৰ পৰা আঁতৰি থাকিলে, পাঠ্যপুথিৰ পৰা আঁতৰি থাকিলে, সেইকাৰণে তেওঁলোকক আকৌ ঘূৰাই পঢ়াশালী খুলিলেও তেওঁলোকে যে আকৌ পঢ়াশালীলৈ যাব তাত সন্দেহ আছে। সেইকাৰণে মই সকলো সচেতন ব্যক্তিক, বিশেষকৈ চাহ বাগিচাৰ অসম চাহ মজদুৰ সংঘৰ যিসকল সদস্য আছে বা আমাৰ আশা আৰ্চা যিবোৰ ছাত্ৰ সংগঠন আছে, মহিলা সমিতি আছে, সকলোকে মই অনুৰোধ জনাইছোঁ আৰু বাগিচা মালিক পক্ষক, যাতে তেওঁলোকে এই ঘৰে ঘৰে গৈ এই ছাত্ৰ ছাত্ৰীসকলক, তেওঁলোকৰ লগতে তেওঁলোকৰ অভিভাৱকসকলক সজাগ কৰি যাতে বিদ্যালয় খোলাৰ লগে লগে তেওঁলোকে যাতে বিদ্যালয়লৈ যায়। এতিয়া বহু ছাত্ৰ ছাত্ৰীৰ তেওঁলোকৰ পাঠ্যপুথি নাই, তেওঁলোকে ডেৰ বছৰ দুবছৰ আগত য'ত পাঠ্যপুথি থৈছিলে হয়তো বহুতৰে পাঠ্যপুথি নাই। এই ক্ষেত্ৰত চৰকাৰেও বিশেষ ব্যৱস্থা ল'ব লাগিব যাতে স্কুল খোলাৰ লগে লগে সম্পূৰ্ণৰূপে তেওঁলোকে পাঠ্যপুথি পায়, তেওঁলোকে শিক্ষাদান কৰাৰ সুবিধা তেওঁলোকে সুবিধা পায়। এই ক্ষেত্ৰত যিসকল সচেতন আমাৰ ব্যক্তি আছে, বিশেষকৈ আমাৰ মিডিয়া আৰু অন্যান্য সকলো এই সজাগতাটো তুলি ধৰিব লাগিব, যাতে আমাৰ সকলো এই বিশেষকৈ পিছপৰা সমাজৰ দুখীয়া শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল যাতে তেওঁলোকৰ শিক্ষাৰ পৰা বঞ্চিত নহয়। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।